গুৱাহাটীত আপুনি ফ্লেট কিনি ফ্লেটত আছে নেকি, আপুনি বিল্ডাৰৰ পৰা ফ্লেট কিনিছিল নেকি, বা আপুনি বিল্ডাৰৰ পৰা ফ্লেট কিনো বুলি ভাবি আছে নেকি, তেনেহলে আপুনি পুনৰবাৰ চাই লওক ভূমিৰ যিবোৰ নথি পত্ৰ, মাটিৰ কাগজ পত্ৰবোৰ এবাৰ বিল্ডাৰৰ সৈতে ভালদৰে বুজি লওক, ভালদৰে এবাৰ মুঠতে চাই লওক। কাৰণটো হৈছে এইবাৰ এই যি গুৱাহাটীৰ ভূমি কেলেংকাৰী পোহৰলৈ আহিছে, এইবাৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছে বিল্ডাৰ। মাটিৰ দালালৰ পৰা মাটি কিনি এইবাৰ আৰক্ষীৰ জালত পৰিছে বিল্ডাৰ। বিল্ডাৰক সোধা পোছা কৰাত আহিছে আৰু বহু কথা পোহৰলৈ। মাটিৰ দালালে মাটি জালিয়াতি কৰি নাম জাৰি কৰি বিক্ৰী কৰে বিল্ডাৰক। অসম আৰক্ষীৰ অপৰাধ শাখাৰ অনুসন্ধানত পোহৰলৈ আহিছে এইবাৰ নতুন কিছু তথ্য। গুৱাহাটীৰ ভূমি কেলেংকাৰীত এতিয়ালৈকে অধিবক্তাৰ পৰা চৰকাৰী কৰ্মচাৰীৰ পৰা দালাললৈকে বিভিন্নজন এতিয়ালৈকে ধৰা পৰিছে আৰু একেবাৰে শেহতীয়াকৈ গ্ৰেপ্তাৰ কৰা হৈছে দুজনকৈ বিল্ডাৰক। বালাজী কনষ্ট্ৰাকশ্যনৰ সঞ্চালক অজয় শৰ্মা আৰু পংকজ বিশ্বাস, এই দুয়োজনকে গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে। ক্ৰাইম ব্ৰাঞ্চে আচলতে দেৱজিৎ নাথ নামৰ দালালজনক সোধা পোছা কৰাৰ অন্তত দেৱজিৎ নাথৰ স্বীকাৰোক্তিৰ ভিত্তিত এই দুয়োজন বিল্ডাৰক গ্ৰেপ্তাৰ কৰে। 2022 চনতে 6 মাইলৰ দাৰণ্ডাৰ এডোখৰ মাটি জালিয়াতিৰে নাম জাৰি কৰি দেৱজিৎ নাথ নামৰ দালালজনে বিক্ৰী কৰিছিল এই দুয়োগৰাকী বিল্ডাৰক। কিন্তু মাটিৰ যি প্ৰকৃত গৰাকী, মাটিৰ গৰাকীয়ে এই সন্দৰ্ভত শেহতীয়াকৈ গোচৰ এটা দিছপুৰ থানাত ৰুজু কৰে আৰু আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি প্ৰথমে দালাল দেৱজিৎ নাথক ধৰা পেলায় আৰু তাৰ পিছত ধৰা পেলাই গ্ৰেপ্তাৰ কৰে দুজনকৈ বিল্ডাৰক। এতিয়া সোধা পোছা চলিছে, হয়তো আৰু বহু নতুন কথা পোহৰলৈ আহিব। কিন্তু প্ৰশ্নটো হৈছে ইয়াত এই ধৰণে দালালৰ পৰা মাটি কিনি আৰু কোনোবা বিল্ডাৰে তাত বিল্ডিং বনাব পাৰে নেকি বা ইতিমধ্যে বনাইছে নেকি, যিহেতু মাটিৰ দালালৰ গুৱাহাটী মহানগৰীয়ে হওক বা আন আন ঠাইতে হওক যি ধৰণৰ দপদপনি বাঢ়িছে, সেই কথা ইতিমধ্যে ভূমি কেলেংকাৰীৰ গোটেই প্ৰসংগটোৱে পোহৰলৈ আহিছে যে কি ধৰণে এটা ছিষ্টেমে সম্পূৰ্ণৰূপে চৰকাৰী কৰ্মচাৰী তাত জড়িত হৈ থাকি, তাত মাটিৰ উপপঞ্চায়ক বা তেনেকুৱা পৰ্যায়ৰ বিষয়া জড়িত হৈ থাকি তাত কি ধৰণে এই গোটেই চক্ৰটো চলাই লৈ গৈছিল। এতিয়া প্ৰশ্নটো হৈছে এই ধৰণে আৰু কোনোবা বিল্ডাৰ জালত পৰিব পাৰে নেকি যিয়ে দালালৰ পৰা মাটি ক্ৰয় কৰিছিল। আনহাতে অসম আৰক্ষীৰ অপৰাধ শাখাই ক্ৰাইম ব্ৰাঞ্চে আৰু কেইবাজনো চৰকাৰী কৰ্মচাৰী আৰু মাটিৰ দালালকো শেহতীয়াকৈ ধৰা পেলাইছে। 3জনকৈ কৰ্মচাৰী, চৰকাৰী কৰ্মচাৰীক ধৰা পেলাইছে, সোধা পোছা অব্যাহত আছে। ইয়াৰে উপৰিও ভৰলুমুখৰ 5জনকৈ দালালক আৰক্ষীয়ে ধৰা পেলাইছে। গ্ৰেপ্তাৰ হোৱা এই 8জনৰ ভিতৰত আছে চৰকাৰী কৰ্মচাৰী 3জন, দেৱাশিষ বৰুৱা, হদয় কুমাৰ ডেকা, নিতুল চন্দ্ৰ দাস, আৰু ধৃত দালাল 5জন হৈছে ভৰলুমুখৰ বাসিন্দা টুমন দাস, ৰহম ৰহমান, নীৰেণ চৌধুৰী, অমূল্য কলিতা আৰু পংকজ দাস। এওঁলোকৰ সোধা পোছা অব্যাহত আছে। আচলতে এই গোচৰটোত অভিযোগ আৰক্ষীয়ে লাভ কৰিছিলে গুৱাহাটী মহানগৰীৰ ভৰলুমুখৰ টিয়াৰ ফুকন ৰোডৰ গায়ত্ৰী শৰ্মা নামৰ এগৰাকী মহিলাই গোচৰ দিছিল আৰক্ষীক। তেওঁৰ পিতৃৰ নামত থকা 115 নম্বৰ দাগৰ, 1021 নম্বৰ পট্টাৰ 1.4 লেচামান মাটি আচলতে জালিয়াতি কৰা হৈছিল। জালিয়াতিৰে মানিক দাস নামৰ এজন লোকৰ তেওঁৰ নামত নাম জাৰি কৰা বুলি 11 ডিচেম্বৰত ভৰলুমুখ থানাত গায়ত্ৰী শৰ্মাই এজাহাৰ দিছিল। এজাহাৰৰ ভিত্তিতে ভৰলুমুখ থানা 362/23 নম্বৰৰ এটা গোচৰ পঞ্জীয়ন হয় আৰু তাৰ পিছতে আৰক্ষীয়ে এই গোটেই ঘটনাৰ তদন্ত আৰম্ভ কৰি চৰকাৰী কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি দালাললৈকে 8জনক জালত পেলায়। সোধা পোছা অব্যাহত আছে এওঁলোকৰো। এই ধৰণে বিভিন্ন ঠাইৰ পৰা মাটিৰ জালিয়াতি কেনেকৈ কৰা হৈছিল এইবোৰ কথা লাহে লাহে পোহৰলৈ আহি আছে। ইয়াত কিমান ডাঙৰ ডাঙৰ চক্ৰ জড়িত হৈ আছে এই গোটেইবোৰ কথা পোহৰলৈ আহি আছে। একো একোটা দালাল চক্ৰই চৰকাৰী কৰ্মচাৰীৰ সৈতে মিলি মাটিৰ নাম জাৰিৰ এটা ভয়ংকৰ জালিয়াতি কৰি আহিছিল আৰু সেই জালিয়াতিৰে নিজৰ হাতলৈ অনা মাটি বিল্ডাৰকো বিক্ৰী কৰিছে ইতিমধ্যে। এইবোৰ কথা পোহৰলৈ অহাৰ লগে লগে বিভিন্নজনৰ মনত এই প্ৰশ্নটো উত্থাপন হৈছে যে সম্পূৰ্ণ চক্ৰটোক উৎখাত আৰক্ষীয়ে কৰিব পাৰিবনে, নে ইয়াৰ পৰা সাৰি যাব কোনোবা ৰৌ বৰালি।